জগত সৃষ্টিৰ স্থিতি প্ৰলয়ৰ একমাত্ৰ গৰাকী আপুনি প্ৰভু। নহ'ব জানো সংসাৰীলা শুভ আৰম্ভ? প্ৰিয়ে কমলা, প্ৰভু এই মায়াময় সংসাৰৰ তত্ত্ব কোনেও নোৱাৰে বুজিব। প্ৰভু এই বিনন্দীয়া সৃষ্টিৰ স্ৰষ্টা ওমকাৰ ৰূপে আমি পৰম ব্ৰহ্ম দেৱনাৰায়ণ। আমি ওমকাৰ সৃষ্টি স্থিতি প্ৰলয়ৰ আমি কাৰণ। ব্ৰহ্ম সত্য, জগত মিথ্যা, অনন্ত কৌটি ব্ৰহ্মাণ্ড, অনন্ত কৌটি ব্ৰহ্মাণ্ডৰ আমি স্ৰষ্টা। আমাৰ সৃষ্টি যেতিয়াই অধৰ্মই ধৰ্ম আৰু মহাপাপে পুণ্যক গ্ৰাস কৰিবলৈ উদ্যত হয়, তেতিয়াই আসুৰিক শক্তিক বিনাশ কৰি ধৰ্ম সংস্থাপনৰ উদ্দেশ্যে যুগে যুগে আমি হওঁ অৱতাৰ। হে যক্ষ ৰক্ষ মানৱ দানৱ শুনা, আৰু তুমিও শুনা হেৰা কমলা সুন্দৰ। প্ৰভু তোমাক সবে যি কৰিছা, যি শয়ন কৰিছা, যি ভক্ষণ কৰিছা, আৰু যি পূজা অৰ্চন কৰিছা, সকলোতে আমাতেই অৰ্পণ কৰা। কাৰণ সমস্ত ভূততে ব্যাপী আসময় হৰি, মানিবা সবাকো তুমি বিষ্ণু বুদ্ধি কৰি। ব্ৰাহ্মণ চাণ্ডালৰো নিবিচাৰি কোন, দাতাতো চোৰতো যেন দৃষ্টি একতুল। আৰু এই সংসাৰত ফল বাঞ্ছা নকৰা কৰ্মই হ'ল পৰম ধৰ্ম। যাক যজ্ঞ কৰি তুমি দেৱতাক সন্তুষ্ট কৰাতকৈ কৰ্মৰ যোগেদি দেৱতাক সন্তুষ্ট কৰিবলৈ যত্ন কৰা। ব্ৰহ্মজ্ঞানীজনেও যাক যজ্ঞ কৰাৰ নাই প্ৰয়োজন। কাৰণ আমি যাগ যজ্ঞ আহুতিৰ গৰাকী, আমি পাপ পুণ্যৰ গৰাকী, আমি সকলো আত্মাৰ পৰম প্ৰাপ্তি। আৰু আমিচোন জগতৰ প্ৰতি ধূলি কণাতেই বিৰাজমান। নিষ্কামভাৱে বিচাৰে যিজনে আমাক, তেওঁৱেই পৰম জ্ঞানী। আৰু তেনেহেন পৰম পুৰুষক উদ্ধাৰৰ বাবে সৰ্বদা ঘূৰি ফুৰো পাছে পাছে মই। এতিয়া বুজিলা না কমলা? তেন্তে ব'লা অনন্ত ধামে বহি ভৱিষ্যতৰ কাৰ্যপন্থাৰ বাবে দুয়োকে কৰোগৈ প্ৰস্তুত। বলক প্ৰভু। ব'লা দেৱী, ব'লা।
বিশ্ব ব্ৰহ্মাণ্ড প্ৰভুৰ আদেশ মতে এই সৃষ্টি কাৰ্যময় কৰিছোঁ পালন। তথাপিও ৰজগুণে মত্ত হৈ কোনো ক্ষণত যেন পাহৰি যাওঁ অস্তিত্ব নিজৰ। সেইবাবে মহাঋষি ভৃগুমুনি দ্বাৰা শাপগ্ৰস্ত হৈ মৰ্ত্যলোকত হেৰুৱালোঁ আপোনাৰ পূজা। হে প্ৰভু, কি যে তোমাৰ অপৰূপ লীলা, স্থিতি প্ৰলয় তুমি মুখ্য লীলা, নিজে উতৰিলা প্ৰভু আমাকো তাৰিলা। ধন্য প্ৰভু ধন্য। যাওঁ এইবোৰ বিচিত্ৰময় জগতত ফলে ফুলে জাতিষ্কাৰ কৰি ধৰণী সুবাস বিলাই নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। বিজয় দাদা, বৈকুণ্ঠৰ পাৰিষত আমি দুইজন, তুমি জয় আৰু মই বিজয়। যিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ আদি সকলোৱে কৰিব লাগে কঠোৰ সাধনা। তেনেহেন পৰমাত্মাৰ আমি দুই ভাতৃয়ে নিতৌ কৰিব পাৰিছো চৰণ বন্দনা। কোৱাচোন দাদা, আমাৰ নিচিনা ভাগ্যৱান আছে জানো কোনোবাই বিশ্ব ব্ৰহ্মাণ্ডত? সঁচা ভাই বিজয়, আমাৰ সমান ভাগ্যৱান, আমাৰ সমান সৌভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডতে। তথাপিও দাদা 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 ভাই, দাদা কিবাহেতু দেখো তব চিন্তামৃত মন। ভাই বিজয়, দাদা ভাই বিজয়, দাদা পৰা নাই বুজিব একোকে। দাদা কিয় আজি মন মোৰ হৈছে চঞ্চল? দাদা কোনোবাই যেন কয় সুদূৰৰ পৰা চিঞৰি চিঞৰি শেষ হ'ব আমাৰ দৈৰে সুখৰ জীৱন। দাদা হৰি বৈকুণ্ঠ নিপাক পুঞ্জিব লাগিব আমি দুয়ো যান্তনাকে। দাদা দাদা মিছাতে নহবা চঞ্চল। দেৱতাৰ আশীৰ্বাদ শিৰে তুলিলৈ লভি আছো আশ্ৰয় দুয়ো কৃপাময়ৰ চৰণ ছায়াত। তেনেস্থলত দাদা কিয় বাৰু তুমি এনেদৰে চিন্তাম্বিত হৈ অমংগলৰ কৰিছা কামনা? হয়, সমস্তৰে কোনোবাই হৰিগীত গাই এই স্থানে আহিব লাগিছে। নোৱাৰি লভিব এবে হৰিদৰ্শন অনন্ত তন্নময় বিশ্বমতি কদাপিও নোৱাৰে জন্ম ব্যাঘাতে। ৰবা, কোন তোমালোক? কাৰ অনুমতি লৈ প্ৰৱেশিছা এই বৈকুণ্ঠপুৰী?
ব্রহ্মার মানব পুত্র আমি শান্তি শ্রীহরির গুণানুকীর্তন করে পুরো বিশ্ব ব্রহ্মাণ্ড দেখিয়ে পারছি গদাধারে দুইজন দ্বারক্ষী বৈকুণ্ঠপুরী সেইভাবে এড়ি দিয়া পড়া যাও আমি বিষ্ণু অনুমতি না পালে প্ৰভুৰ নোৱাৰো এৰিব পতি ইমান সহজে তাৰোপৰি এনেহেন উলংগ বেশেৰে কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ পাশে কি ইমান অপমান বললে কেন দাম্ভিককারী বৈষ্ণবকে অপমান করে আপনার নাক্য মাটি সাপুরে বৈষ্ণৱ দাদা বৈষ্ণৱ কোন হেৰ চাৰিক্ষিত্ৰ ব্ৰহ্মাৰ তনয় এনেদৰে বিবস্ত বেশেৰে অহা নাই কাহানিও ভকত বৈষ্ণৱ ভগৱত দৰ্শনৰ হেতু তাৰোপৰি বালকৰ খেলাঘৰ নোহেতু বিষ্ণুৰ নিবাস এতিয়াও সন্মানেৰে জনাইছো বালকক অবিলম্বে এই স্থান কৰা পৰিত্যাগ যদি না করো দিদা ঠিক করবি দাম্ভিককারী অসহ্য বয়সতে বালক যদিও অতিকে দুৰন্ত এই বড় বড় দল শাহের উলঙ্গ বালকে এতিয়াই এই স্থান করে পরিত্যাগে উভতি যা নিস্থানলৈ বিষ্ণু ভক্ত বলি রঙ্গ বালক গুলি বারে বারে বিদ্যু বিষদাক জগৎ বরেণ্য আমি ব্রহ্মার সন্তান জগৎ বরেণ্য আমি ব্রহ্মার সন্তান জগৎ বরেণ্য আমি ব্রহ্মার সন্তান হরির চরণ চিন্তা আহিছিল আমি তার ভাত দিবি কিন্তু অহংকারের মধ্যে হয় হিতাহি জ্ঞান হেরুয়ার অপমানিত মিলি দুর্ভুর বৈকুণ্ঠর উপভোগী নহাও তাহা আসিলে পারি সদুই হাপিলে চারিসিদ্ধে ক্ৰোধান্বিত ভুই এরা তিনি জন্মে জন্ম লবি মাধব হেন জানি সভা পদে গোলা হৰি কান্ত খোৱা কীৰ্ত কৰিছো কাকুতি এনেদৰে
এদৰে ব্ৰহ্ম শক্তি নকৰিবা কমলি নিৰ্মল নাজানি বলে যে বলে যে বেসালে প্রণামে নেছে কর পর ফলে তার বাবে নকৰো অলপ আগে কিন্তু কিন্তু প্রভুর সেৱাৰ পৰা আমাকে নকৰা যেনে পলচিত ভিক্ষা কিছুতো নাই এই ভিক্ষা কিছুতো নাই হৌৱা চোৱা দেৱী ব্ৰহ্মাৰ মানস পুত্ৰ একান্ত বৈষ্ণৱ চাৰি সিদ্ধ ৰৈ আছে আমাৰ প্ৰতীক্ষা। বলক প্ৰভু যাওঁ আমি সভক্তিৰে চাৰি সিদ্ধক জনাওঁ প্ৰণাম। ব'লা দেৱী। ईश्वर पदम विष्णु शशिदानंद विग्रह अनादिरुदिर गोविंद सर्वकारण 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 উঠা ভক্তসৱ তুষ্ট আমি তোমা খবৰ ভক্তি কীৰ্তনত তোমা খবক অপমান কৰি পাৰিষদ আমাৰ জয় আৰু বিজয় উভয়ে অপৰাধ লগালে আৰু সেয়েহে দুয়ো ভিতৰ দোষৰ বাবে মই নিজে আজি জগৰীয়া হৈ তোমা খবৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰিহে বিহিলা উচিত দণ্ড অপৰাধী মোৰ দুই দৌৰি তাৰ বাবে নাই মোৰ অলপ আক্ষেপ ভকত দ্ৰোহী যদি হয় কোনোজন সিজনাৰ কাহানিও ক্ষমা নাই জানিব নিশ্চয়। প্ৰভু কুধান্নলে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় বিজয়ক অভিশাপ দিলো ভয়ংকৰ সেইবাবে অনুতপ্ত হলো সিদ্ধ দণ্ড দিয়া জগন্নাথ হেৰপাতি লং বিধাতাৰ আশীৰ্বাদ নকৰা নকৰা আক্ষেপ হে সিদ্ধগণ শুনা অভিমানী সেৱকৰ দৰ্পশূন্য হেতু অভিশাপ দিয়ালো ময়ে আৰু ভোগ কৰি কৰ্মফল নিজ কৰ্মগুণে আহিব উলটি পলুৱে বৈকুণ্ঠ স্থান যোৱা হে সিদ্ধগণ তাৰ বাবে নকৰিবা তোমালোকে মনত হয় যত আছে দেৱ নৰ নাৰীয়ে বিশ্ব ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবলৈ শক্তি নাই প্ৰভু দিয়া প্ৰভু আশীৰ্বাদ তোমাৰ পাৰত যেন থাকে সদা ভগৱতীয় যোৱা ভক্তসৱ আশীৰ্বাদ কৰিছোঁ লক্ষ্মী নাৰায়ণে মনোবাঞ্ছা পূৰ্ণ হওক তোমা খবৰ পাৰিষদ জয় আৰু বিজয় প্ৰভু
নকৰিবা মনত সংশয় জন্ম লভি অসুৰ বংশ ত্ৰিভুৱন কৰিবা শাসন ভৈৰীভাৱে চিন্তা কৰি আমাক মুক্তি লাভ কৰিবা সহজে প্রভু পৈরীভাবে চিন্তা করে লোভের মুকুতি আমি কচি উপকার পূজা নাই প্রভু মহিমা তোমার প্রভু ভাঙি পাতি কোয়া দয়া করি কি মতে তরি মামি দুষ্কর মায়া শুনাহেৰা ভক্ত দুইজন ব্ৰহ্ম বাক্য কদাপিতো আমি নকৰিম উলংঘন আছে তাত আমাৰ প্ৰয়োজন আৰু সেয়ে এবাৰ এবাৰ কৰি জন্ম লভি তিনিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী হৈ সৃষ্টিত মহা আতংকৰ সূচনা কৰি যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা তেতিয়াই দেখা দিম আমি প্ৰতিদ্বন্দ্বী ৰূপে যোৱাবে দুইজন বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰস প্ৰথমতে জন্ম লবা দিতিৰ গৰ্ভ প্ৰথমতে জন্ম লবা দিতিৰ গৰ্ভ প্ৰথমতে জন্ম লবা তোমালোকে দিতিৰ গৰ্ভ কিনো বিধি লিখি ও লিখিলা হরি রাম নারায়ণ তোমার অনন্ত লীলা বুঝে কোন বুঝে কোন
আদি দেরি দুয়ো মারি করে বিষ্ণুর আলয় বিষ্ণুর আলয় জোরে দেখা দেখা অর্ব জলে ঘন ভাই গরলি ঘন রাম হরি রাম হরি রাম হরি রাম হরি জন